শীতৰ বতৰত কমলা খোৱাৰ আনন্দই সুকীয়া আৰু এটা গহপুৰৰ বজাৰে বজাৰে বিভিন্ন ঠাইৰ কমলাসমূহে ভৰি পৰিছে সতি থৈ দেখাব এই মুহূৰ্তত এয়া দৃশ্য কমলাসমূহ ক্ৰয় কৰিবলৈ গ্ৰাহক আহিছে তেওঁলোকে কেজিয়ে কেজিয়ে গ্ৰাহকসকলে কমলা ক্ৰয় কৰিছে এই কমলা কোন ঠাইৰ বা কোন কোন ঠাইৰ পৰা কমলাসমূহ আহিছে গ্ৰাহকসকলে কিমান ক্ৰয় কৰিছে প্ৰতি কিলোত কিমান কেজি টকাকৈ বিক্ৰী কৰিছে আমি সকলোবিলাক কথা পাতিম তাৰ পূৰ্বে আমি গ্ৰাহকসকল দেখিছোঁ কথা পাতিম বাইদেউ কমলা ক্ৰয় কৰিছে কমলা দেখিলোঁ আৰু এফালৰ পৰা আহিলোঁ এতিয়াতো কমলা খোৱা বতৰ গোটেই বছৰৰ কাৰণে এতিয়া শীতকালতে কমলা খাই ল'ব লাগিব গতিকে ক'ৰ পৰা আহিছে কি একো গম পোৱা নাই আৰু দেখিলোঁ আৰু ল'লোঁ আৰু 2-3 কেজি ভালকৈ খাম সৰহকৈ কমলা দেখি কিনিবলৈ হয় হয় কমলা দেখিলোঁ গাড়ীটো আনিছে আৰু ইয়াতো এয়া মুকুলাই থৈছে আহিলোঁ আৰু দেখি পেলাই কমলা ল'লোঁ দাদা আপোনাৰ ওচৰলৈ আহিছোঁ কমলা হয় শীতৰ বতৰত কমলা খোৱা আনন্দই সুকীয়া কি ক'ব হয় এতিয়া শীতৰ বতৰতে খাই থ'লে মানে গোটেই বছৰটোৰ কাৰণে হয় এখানে লৈছোঁ আজি প্ৰথম পাইছোঁ আহিছে 2-3 কেজিমান ধন্যবাদ জনাইছোঁ আৰু এনেদৰে আমি যিসকল বিক্ৰেতা আছে তেওঁলোকৰ লগতো কথা পাতিম আৰু বিভিন্ন ঠাইৰ পৰা এইকেইদিন গহপুৰৰ বজাৰসমূহত কমলা যি কমলাৰ দম সেয়া দেখিবলৈ পোৱা গৈছে আপোনাৰ ওচৰলৈ আহিছোঁ এয়া কমলা ক'ৰ পৰা আনিছে এয়া দাদা কমলা আমি এজন পাচিঘাট ইংগঙৰ পৰা আনিছোঁ চাইনা বৰ্ডাৰ ওচৰৰ পৰা সোৱাদ কেনেকুৱা কমলা সোৱাদ এইটো বহুত মিঠা আছে খাবলৈ টেষ্টি মালটো সৰু হ'ব পাৰে কিন্তু বিৰাট মিঠা গ্ৰাহকৰ কেনেকুৱা গ্ৰাহকৰ ভিৰ আজি আমি এতিয়ালৈকে ভাতে খাব পৰা নাই ইমান চাহ একাপ খাব পৰা নাই প্ৰতি কিলোত আমি এইটো 70কৈ বেচিছোঁ ধন্যবাদ জনাইছোঁ পাচিঘাটৰ কমলা আৰু এনেদৰে দেখাইছোঁ বিভিন্নজন গ্ৰাহক আহিছে তেওঁলোকে কমলা ক্ৰয় কৰিছে আপোনাৰ ওচৰলৈ আহিছোঁ কওকচোন কমলা আজি বিকি ভাগৰি গৈছে হয় নমস্কাৰ দাদা আমি এয়া কমলা ব্যৱসায় কৰোঁ আমি আনিছোঁ এইটো পাচিঘাটৰ পৰা 200 কিলোমিটাৰ ভিতৰৰ পৰা ইংকঙৰ পৰা অলপ আগৰ পৰা এতিয়া গ্ৰাহকে কমলা খাই খুব আনন্দ পাইছে আৰু এনেকৈ ভাবিছোঁ এনেকৈ কমলা আনি ৰাইজক খোৱাব খোৱাটোৱে আমি কামনা কৰি আছোঁ অকণ সৰু এইটো কি প্ৰজাতি কমলা এইটো মানে লোকেল প্ৰডাকশ্যন কমলা এইটো এইটো অৰ্গেনিক কোনো এইটো মেডিচিন বিভাগ ইয়াত ইউজ কৰা নাই আৰু সেইকাৰণে খুব সুন্দৰ হৈছে আৰু মিঠা পাইছে ৰাইজে খুব আনন্দ পাইছে খায় ৰাইজে আনন্দ পাইছে খায় আৰু সেইবাবে এনেদৰে কমলা ক্ৰয় কৰিবলৈ ভিৰ কৰা পৰিলক্ষিত হৈছে প্ৰতি কিলোত 70 টকা দৰত বিক্ৰী কৰিছে আৰু এনেদৰে আমি গহপুৰৰ যি কমলাৰ বজাৰ তাৰ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিলোঁ বিভিন্নজন আহিছে কমলা কিনিছে তেওঁলোকে কেজিয়ে কেজিয়ে কমলা কিনিছে তেওঁলোকে অৰুণাচল প্ৰদেশৰ পৰা এই কমলাসমূহ আনিছে আৰু গ্ৰাহকসকলক প্ৰদান কৰিছে প্ৰতি কিলোত 70 টকা কেজিকৈ আৰু যিহেতু শীতৰ বতৰত প্ৰত্যেকেই কমলাৰ সোৱাদ ল'বলৈ ইচ্ছা প্ৰকাশ কৰে আৰু গহপুৰৰ যিসকল গ্ৰাহক সেইসকলো ব্যতিক্ৰম নহয় কেজিয়ে কেজিয়ে এনেদৰে কমলা কিনা পৰিলক্ষিত হৈছে গহপুৰৰ বজাৰসমূহত